নমস্কাৰ ৱেলকাম বেক টু মা ইউটিউব চেনেল বাবুছ ক্লিক্স নৱম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ উচ্চ গণিত ৰ'দ আজি মই থ্ৰী ওৱানটো লৈ আহিছোঁ এইটো চেপ্তাৰ হয় লগাই থিম মোৰ তো আজিলৈকে তোমালোকে লগাই থাকোঁ মোৰ যিমান ভিডিঅ' চাইছা তাত কৰি অলপ বেলেগকৈ মই এই চেপ্তাৰটো তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যাতে তোমালোকে খুব সহজতে এই চেপ্তাৰটো বুজি পোৱা ত' অহা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো চেপ্তাৰটো আৰম্ভ কৰাৰ আগতে কেইটামান কথা তোমালোকে জানিব লাগিব ইয়াত ঘাটাংকৰ কিছুমান বিধি আছে আৰু সেই বিধিবিলাক তোমালোকে নাজানিলে ইয়াত যিখিনি অংক আছে সেই অংকখিনি তোমালোকে কৰিব নোৱাৰিবা তো এই যিকেইটা মই বিধি ইয়াত লিখি দিছোঁ এইবিলাক তোমালোকে মুখস্থ কৰিবা লগ এম এন যদি থাকে যদি পূৰণ হৈ থাকে তেতিয়াহ'লে কি হয় আমাৰ এ এম প্লাছ এ এন এইটো আমাৰ কি হয় যোগ হয় বুজি পাইছানে য'ত কি দিয়া আছে এম এন গ্ৰেটাৰ দেন জিৰ' বুলি দি আছে এম এনটো কি হ'ব লাগিব জিৰ'ত কৰি আমাক ডাঙৰ হ'ব লাগিব তো লগ এম বাই এন থাকিলে হৰণ থাকিলে তাৰমানে কি হয় আমাৰ এইটো বিয়োগ হ'ব ঠিক তেনেদৰে লগ এ এম এইটো পাৱাৰ ঘাটটো এইটো পাৱাৰটো যদি ইয়াত থাকে তেতিয়াহ'লে আমাৰ কি পাৱাৰটো চিধাই ইফালে গুচি আহে লগৰ বাওফালে গুচি আহে তো কি হয় তেতিয়া পি লগ এম হয় এইটো ভূমি হয়নে এইটো সূচক তো এনেদৰে তোমালোকে এই যিখিনি আমাৰ ইয়াত বিধি দিয়া আছে এই বিধিকেইটা তোমালোকে মুখস্থ ৰাখিবা তাৰপিছতে কেইটামান অনুসিদ্ধান্ত আছে এই অনুসিদ্ধখিনিও তোমালোকে মনত ৰাখিবা আৰু আৰু এই গণখিনি কৰাৰ কাৰণে আমাৰ এইটো বস্তুবোৰ প্ৰয়োজন হ'ব লগ এটু ডিপাৰ ওৱান লগ এটু ডিপাৰ ওৱান ইকুৱেলটো আমাৰ কি হয় জিৰ' হয় আৰু লগ এটু ডিপাৰ এ ইকুৱেলটো আমাৰ কি হয় ওৱান হয় তো এইখিনি তোমালোকে মনত ৰাখিবা এইখিনি জানিলে যিখিনি অংক আছে অংকখিনি কৰোঁতে তোমালোকে কোনো অসুবিধা নাপাবা তো ইয়াত মই এক নম্বৰৰ তিনিটা লৈছোঁ প্ৰথমতে তোমালোকক মানে কৰা কৰি পৰিছে আমাক তো লক ছিক্স ছিক্স আছে তো এইটো আমাৰ কি হয় এনেকুৱা হৈ আছেনে নাই আমাৰ যে এইটো সূত্ৰ আছিলে লক এটো ডিপাৰ এ ইকুৱেল টু আমাৰ কি আছিলে ওৱান আছিলে গতিকে ইয়াতো দুটা একেই আছে গতিকে আমি কি লিখিব পাৰোঁ ইয়াত একো নকৰাকৈ আমি ওৱান লিখিব পাৰোঁ ঠিক এইটোতো এইটো আৰু এইটো একেই আছে গতিকে আমি ইয়াতো কি লিখিব পাৰোঁ এন্সাৰ ওৱান লিখিব পাৰোঁ এইটোত কিন্তু বেলেগ আছে হয়নে এইটো লক টেন জিৰ' পইণ্ট ওৱান আছে ত' এইটো আমি এনেকৈ কৰিব পাৰোঁ লক টেন আৰু জিৰ' পইণ্ট ওৱানটো আমি এনেকৈ লিখিব পাৰোঁ এক ঘৰৰ দশমিক আছে গতিকে দছেদি আমি যদি ইয়াক হৰণ দিওঁ তেতিয়াহ'লে ইয়াৰ দশমিকটো কি হ'ব নোহোৱা হ'ব হয়নে ত' এতিয়া চাবা এইটো আমাৰ এনেকুৱা থাকিলে আমাৰ কি আছিলে যেতিয়া আমাৰ ব্যয় থাকে এনেকুৱা থাকে এইটো যে আমাৰ দিয়া আছিলে লক এইটো দিপাৰ কি আছিলে এ আমাৰ এম বাই এন আছিলে তেতিয়া আমি কি কৰিছিলোঁ লগ এ এম মাইনাছ লগ এ এন কৰিছিলোঁ এইটো সমান আমাৰ কি আছিলে লগ এ এম মাইনাছ লক এন তো এইটো ক্ষেত্ৰত আমি কি কৰিম লগ টেন ওৱান প্ৰথমতে হয়নে মাইনাছ কি হ'ব লগ টেন টেন ত' লগ টেন ওৱান মানে আমাৰ কি আছিলে জিৰ' আছিলে হয়নে আমি যে পাইছিলোঁ লগ এ ওৱান ইকুৱেল টু জিৰ' পাইছিলোঁ আৰু লক টেন টেন মানে একে হেৰি হ'লে কি হ'ব এইটো এ এ মানে আমি কি পাইছিলোঁ ওৱান পাইছিলোঁ ত' আমাৰ কি হ'ব এইটো মাইনাছ ওৱান হ'ব চাৰি নম্বৰটো তোমালোকে নিজে কৰি চাব নোৱাৰিলে মই পিছত দিম পাঁচ নম্বৰতে লৈছোঁ মই কি দিয়া আছে লক ফ'ৰ টু ফিফ টু ফাইভ ছিক্স ত' টু ফাইভ ছিক্সক আমি যদি চাৰিঘাটত দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব এনেকুৱা হ'ব চাবা লক ফ'ৰ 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 এইটো টু ফাইভ ছিক্সক আমি চাৰিগেটত নিলে কি হয় টু ফ'ৰ ফ'ৰ হয় হয়নে চাৰিটা চাৰি যদি আমি পূৰণ কৰোঁ আমি কি পাম টু ফিফটি ছিক্স পাম তোমালোকে ছুটিহৰণ কৰি ইয়াৰ উৎপাদকখিনি উলিয়াই চাবা গম পাবা তেতিয়া তো এইটো আমাৰ কি হয় এই বস্তুটো আমাৰ কি হ'ব পাৱাৰটো আমাৰ কি হ'ব সদায় লগৰ ইফালে আহিব তো আমি পাৱাৰটো যদি ইফালে আহে তেতিয়াহ'লে আমি কি লিখিম ফ'ৰ লক ফ'ৰ ফ'ৰ এতিয়া কি হ'ল এইটো এ এ হ'ল হয়নে নহয় গতিকে আমাৰ কি হ'ব ফ'ৰ ইন টু ওৱান ইকুৱেল টু ফ'ৰ তো এনেদৰে তোমালোকে খুব সহজতে বিধিখিনিৰ দ্বাৰা মান নিৰ্ণয় কৰিব পাৰিবা ছয় নম্বৰটো আছে কি লক ছিক্স টু ওৱান ছিক্স ৰোড অভাৰ ছিক্স এইটো অলপ বেলেগ আছে প্ৰথমতে টু ওৱান ছিক্সৰ আমাৰ কি আমি যিটো ইয়াক উৎপাদকখিনি উলিয়াই ল'ম কি হ'ব দুইৰে দুই এক গুণ দুই শূন্য আঠ দুইৰে পাঁচ দুগুণ দহ চাৰি দুইৰে কি হ'ব দুই দুগুণ চাৰি সাত দুগুণ চৈধ্য তিনিৰে কি হ'ব ন তিনি সাতাইছ আকৌ তিনিৰে কি হ'ব তিনি তিনিগুণ ন গতিকে ইয়াত কি চোৱা তিনিটা দুই আছে তিনিটা তিনি আছে গতিকে তিনি আৰু দুই গুণ গ'লে ছয় অৰ্থাৎ ছয় যদি আমাৰ তিনিটা হয় তেতিয়াহ'লে আমাৰ কি হয় আমি কি পাম দুশ ষোল্ল পাম অৰ্থাৎ ছয়ৰ ঘাটত এক যদি আমি কৰোঁ এইটো আমি যদি ছয়ৰ ঘাটত দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব ছিক্স কি হ'ব গতিকে এইটো আমি প্ৰথমতে কি কৰিম চাবা ইকুৱেল টু লক তলত ছিক্সটোতো থাকিব এইটো এইটো আমাৰ কি হ'ব ছিক্স কিউব আৰু এইটো যে ৰোড অভাৰ ছিক্স আছে ইয়াৰ ৰোড অভাৰ যদি আমি উঠাব লগা হয় তেতিয়াহ'লে কি হ'ব এনেকুৱা হ'ব ছিক্স ইন টু হাফ হাফ দিলে ইয়াৰ কি ৰোড অভাৰটো উঠি গ'ল এতিয়া চাবা লক ছিক্স এই দুটা কি আছে আমাৰ ভূমি দুটা একে আছে হয়নে তেতিয়াহ'লে আমাৰ কি ঘাটকেইটা এইকেইটা কি হ'ব আমাৰ এইকেইটা যোগ হ'ব ত' ছিক্স থ্ৰী প্লাছ হাফ হ'ল তো লক ছিক্স ওপৰত ছিক্স এইটো কি হ'ব আমাৰ যোগ কৰিলে টু তিনি দুগুণ ছয় ছয় একে সাত এতিয়া এই বস্তুখিনি এই ঘাটটোৰ পাৱাৰটো আমাৰ ক'ত আহে লগৰ বাওঁফালে গুচি আহিব গতিকে আমাৰ ইয়াত যদি আমি লিখোঁ কি হ'ব ছেভেন বাই টুটো আমি ইফালে গুচি আহি অহাৰ পিছত ইয়াত কি থাকিব লক ছিক্স ছিক্স এতিয়া লক ছিক্স ছিক্স মানে ওৱান গতিকে ছেভেন বাই টু ইনটোকুৱেল টু আমাৰ কি হ'ব ছেভেন বাই টু এনচাৰ সাত নম্বৰটো তোমালোকে নিজে পঢ়ি চাবা মই আঠ নম্বৰটো দিছোঁ যিকেইটা অলপ টান হয় সেইকেইটা মই কৰি দিছোঁ তো লক ৰুট নম্বৰ ফাইভ পইণ্ট জিৰ' জিৰ' এইট আছে তো এইখিনি আমি কি কৰিম এইটো আমি ধৰি ল'ম লেট লক ৰুট অভাৰ ফাইভ পইণ্ট জিৰ' জিৰ' এইট ইকুৱেলটো আমি এক্স বুলি ধৰি লৈছোঁ গতিকে এইটো ঘাটাংক আৰেট আছে এতিয়া আমি শুচকা আৰেট নিলে কি হ'ব এইটো এইটো ধৰা এনেকুৱা হ'ল ৰুট অভাৰ ফাইভ এক্স ইকুৱেল টু কি হ'ব জিৰ' জিৰ' এইট ৰোড অভাৰ ফাইভ এক্স ইকুৱেলটো কি হ'ব এইটো জিৰ' জিৰ' এইটটোক আমি যদি ইয়াৰ দশমিকটো নোৱাৰোঁ তেতিয়াহ'লে কি হ'ব তিনিঘৰ দশমিক আছে গতিকে এক হাজাৰেৰে আমি কি কৰিব লাগিব ইয়াক হৰণ দিব লাগিব তো এনেকুৱা হ'ল এতিয়া ইয়াক যদি আমি কাটো এতিয়া কি হ'ব আঠেৰে ইয়াক এহাজাৰক কাটিলে আমাৰ কেইবাৰ যাব এশ পঁচিছ বাৰ যাব তোমালোকে কৰি চাবা আঠেৰে ইয়াক একবাৰ বিছ হ'ল আঠ দুগুণ ষোল্ল চাৰি থাকিল আঠ পাঁচগুণ চল্লিছ তো এতিয়া কি হ'ল ৰোড অভাৰ ফাইভ এক্স ইকুৱেলটো কি হ'ব ওৱান বাই ওৱান টু ফাইভ এতিয়া ওৱান টু ফাইভক আমি কি কৰিব পাৰোঁ পাছৰ ঘাটত নিলে কি হ'ব ফাইভ কি হ'ব হয়নে নহয় ত' ৰুট অভাৰ ফাইভ এক্স ইকুৱেল টু কি হ'ব ওৱান বাই ফাইভ হল কিউব ইয়াত হল কিউব দিব নালাগে এটা কাম কৰা এইটো ডাইৰেক্ট এনেকৈ লাগি দিয়া ওৱান বাই ফাইভ কিউব এতিয়া ইয়াক যদি আমি ওপৰত নিব লগা হয় তেতিয়াহ'লে আমাৰ কি হ'ব ৰোড অভাৰ ফাইভ এইটো ইফালে এনেকৈয়ে থাকিব আৰু এইটো যদি আমি ওপৰত নিব লগা হয় তেতিয়াহ'লে ইয়াৰ যিটো ঘাট আছে সেইটো ঘাটটো মাইনাছ হ'ব হয়নে এতিয়া এইখিনি বস্তু ইয়াৰ যদি আমি ৰোড অভাৰটো গুচাব লগা হয় তেতিয়াহ'লে আমি কি কৰিম ফাইভ এনেকুৱা হ'বনে ফাইভ হাফ ইন্টু এক্স এক্সটোতো আছিলেই ইয়াত গতিকে হাফ হ'লে কি হয় ইয়াৰ ৰুড অভাৰটো গুচি গ'ল এতিয়া আৰু ইফালে কি আছে ফাইভ মাইনাছ থ্ৰী এতিয়া কি হ'ব ইয়াত এক্সটো ওপৰত যাব এক্স বাই টু আৰু ফাইভ মাইনাছ থ্ৰী ত' ইমপ্লাইচ কি হ'ব এইটো ইয়াৰ ভোমে দুটা যিহেতু বেচ দুটা একে বেচ দুটা একে থাকিলে আমাৰ কি হ'ব এক্স বাই টু হ'ব ইফালে আৰু ইফালে মাইনাছ থ্ৰী হ'ব এতিয়া বজ্ৰপূৰণ কৰি দিলে আমাৰ কি হ'ব এক্স ইকুৱেল টু হ'ব তিনি পূৰণ দুই ছিক্স এটা সংখ্যা যিহেতু মাইনাছ আছে গতিকে মাইনাছ ছিক্স ন নম্বৰটো তোমালোকে কৰি চাবা মই দহ নম্বৰটো দিছোঁ টু মাইনাছ ওৱান বাই থ্ৰী লক টু ছিক্স ফ'ৰ আছে গতিকে আমি এইখিনি বস্তু আমি ইয়াতো ইয়াত ধৰি ল'ম এক্স বুলি লেট মাইনাছ ওৱান থ্ৰী লক টু ছিক্সটি ফ'ৰ ইকুৱেল টু আমাৰ কি হয় এক্স বা এক্সটো ইফালে ৰাখা আৰু এইখিনি ইফালে পঠাই দিয়া যিহেতু আমি এক্সৰ মানটো উলিয়াম গতিকে এক্সটো আমি বাৰফালে ৰাখিছোঁ বাকী এইখিনি আমি কি কৰিছোঁ সফালে পঠাই দিছোঁ তোমালোকে প্ৰথমতে এইখিনি এক্সটো ইফালে ৰাখি সিফালে পঠাই লিখিব পাৰা যিয়ে নহওক এতিয়া মাইনাছ ওৱান বাই থ্ৰী লক টু ছিক্স ফ'ৰ আছে এতিয়া ইয়াত যে আছে টু ছিক্স ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰক আমি যদি দুইৰ ঘাটত নিওঁ তেতিয়াহ'লে কি হ'ব টু টুটি পাৰ ছিক্স হ'ব তো আমি প্ৰথমতে এই ছিক্সটি ফ'ৰটো দুইৰ ঘাটত লৈ যাম তো এইটো মাইনাছ ওৱান বাই থ্ৰী আছে লক টু ছিক্সটি ফ'ৰটো দুই ঘাটত নিলে কি হ'ব টু ছিক্স এতিয়া এই ছিক্সটো আমি ইয়াৰ যিটো পাৱাৰ পাৱাৰটো আমাৰ ক'ত আহিব বাওফালে গুচি আহিব গতিকে ইয়াত কি হ'ব মাইনাছ ওৱান বাই থ্ৰী ইণ্টু কি হ'ব ছিক্স এই পাৱাৰটো গুচি আহিলে আৰু ইয়াত কি থাকিলে লক টু টু এইটো থ্ৰী ছয় কাটিলে কি হ'ব দুই ত' দুই এক গুণ দুই মাইনাছ টু হ'ল আৰু লক টু মানে আমি কি জানো ইন টু ওৱান ইকুৱেল টু মাইনাছ টু পালোঁ আমি এইটো কি পালোঁ এক্সৰ মান অৰ্থাৎ এইখিনি মানে আমি কি পালোঁ টু পালোঁ এটাকৈ কি হ'ব এতিয়া চোৱা এটাকে টু মাইনাছ ওৱান বাই থ্ৰী লগ টু ছিক্সটি ফ'ৰ ইকুৱেল টু আমি কি লিখিব পাৰোঁ ইয়াত টু টু থাকিবই এইখিনি জেগাত আমি কি লিখিব পাৰোঁ এইখিনি আমি এক্স বুলি ধৰিছিলোঁ গতিকে এক্স বুলি দিব পাৰোঁ তো এতিয়া কি হ'ব টু এক্সৰ মানে আমি কি পাইছোঁ মাইনাছ টু ত' এনেকুৱা হ'ল এনেকৈ থাকিলে আমি কি লিখিব পাৰোঁ ওৱান বাই টু স্কুৱেৰ অৰ্থাৎ কি হ'ব ওৱান বাই ফ'ৰ ত' এইটো ইয়াৰ এনচাৰ ত এইফালে দুইটাই আছে এক্সৰমান উলিয়াও ইয়াৰো ইয়াৰো মই দুটামান কৰি দিম তোমালোকক বাকীখিনি তোমালোকে কৰি চাবা ত' ইয়াত প্ৰথমটো কি দিয়া আছে লক টু এক্স ইকুৱেল টু থ্ৰী এইটো কিহত আছে ঘাটাংকৰ ৰূপত আছে আমি ইয়াক কি সূচকীয় ৰূপত আমি নিম সূচক ৰূপত নিলে কি হয় তাৰমানে ঘাটাংকৰ ৰূপটো আৰু সূচকৰ ৰূপটো আমাৰ কি আছিলে এন ইকুৱেল টু লক এ টু টি পাৰ এম এইটো আছিলে আমাৰ কি ঘাটংক ৰূপ হয়নে আৰু আমাৰ শোচকীয় আৰিটো কৈ আছিলে এই বস্তুখিনি আমাৰ কি হয় এমটো আমাৰ ইয়াত গুচি আহে ইকুৱেল টু এটো ডি পাৰ এন এইটো আমাৰ শোচকীয় ৰূপ গতিকে আমাৰ এতিয়া ঘাটাংকত আছে আমি ইয়াত ইয়ালৈকে আনিম ইয়ালৈকে আনিব লাগিলে কি হ'ব ইয়াৰ যিটো এম অৰ্থাৎ যিটো এ টো পাৱাৰ আছিলে এইটো আমাৰ ক'ত থাকিব ইয়াতে থাকিব আৰু এইটো ইফালৰ যিটো আমাৰ এন আছিলে অৰ্থাৎ এনটো আমাৰ তিনি টু আৰু ভূমিটো আমাৰ দুই আছে গতিকে ইয়াত কি হ'ব টু কিউব হ'ব ইকুৱেল টু কি হ'ব টু কিউব মানে আমাৰ এইট ত' দুই নম্বৰটোত আছে টু লক টু ছিক্সটিন ইকুৱেল টু টু ইয়াকো যদি আমি ঘাটাংকৰ পৰা আমি সূচকৈ আৰি দিওঁ তেতিয়াহ'লে কি হ'ব এইটো টু নহয় দেই এইটো এক্স এক্স ছিক্সটিন ইকুৱেল টু টু আছে ত' আমি ইয়াক যদি ঘাটাংক আৰ্হিৰ পৰা সূচকৈ আৰ্দি দিওঁ তেতিয়াহ'লে আমাৰ এনেকুৱা হ'ব এক্স এইটো এক্স এইটো স্কুৱেৰ হ'ল আৰু এইটো আমাৰ ক'ত যাব সৌফালে গুচি যাব এইটো ছিক্সটিন ইয়াতে থাকিলে এইটোতো স্কুৱেৰে আছে আৰু ইয়াকো যদি আমি দুই ৰঘাট আনো তেতিয়াহ'লে কি হ'ব ফ'ৰ স্কুৱেৰ হ'ব হয়নে চাৰি চাৰি গুণ ষোল্ল গতিকে ইয়াৰ এই দুটা আমাৰ কি হ'ল একে হ'ল গতিকে আমাৰ কি হ'ব এই দুটা একে হ'লে আমি এক্স ইকুৱেল টু ফ'ৰ লিখিব পাৰোঁ হয়নে তো এইটোৱে ইয়াৰ এনচাৰ তিনি নম্বৰটো তোমালোকে কৰি চাবা মই চাৰি নম্বৰটো দিছোঁ তিনি নম্বৰটো সহজ হয় গতিকে চাৰি নম্বৰটো অলপ টান আছে গতিকে সেইটোৱে মোক দিছোঁ এইটো আমি ঘাটাংগৰ পৰা শুচাকৈ আঁৰিত নিব লাগিলে কি হ'ব এনেকুৱা হ'ব এই এক্সটো ইফালে আহিব ইয়াত পইণ্ট জিৰ' জিৰ' এইট এক্স আৰু এইটো ইফালে কি হ'ব ৰোড অভাৰ ফাইভ হ'ব এতিয়া চাবা ইমপ্লাইচ কৰিলে আমি কি হ'ব এইটো এই জিৰ' জিৰ' এইট টু যে আছে ইয়াক আমি যদি ইয়াৰ দশমিকটো নোহোৱা কৰিব লাগে তেতিয়াহ'লে কি হ'ব তিনিঘৰ দশমী আছে গতিকে এক হাজাৰৰে ইয়াক শৰণ দিব লাগিব এইটো কি হ'ব এক্স আৰু এইটো কাটিলে কি হ'ব ওৱান টু ফাইভ পাম আৰু এইফালে আমাৰ ৰুড অভাৰ ফাইভটো এনেকৈ থাকিলে এতিয়া ইয়াত আমাৰ কি হ'ল ওৱান বাই ওৱান টু ফাইভ হ'ল এক্স ইকুৱেল টু ৰুট অভাৰ ফাইভ এইবাৰ কি কৰিম চাবা এই যিটো পাছৰ আমাৰ ইয়াত কি আছে ৰোড অভাৰ আছিলে হয়নে গতিকে এইটোকো আমি এতিয়া যদি ৰোড অভাৰত নিওঁ এতিয়া পাছৰ ঘাট কৰিলে আৰ কি হ'ব ইয়াত এইটো আমাৰ কি হ'ব ফাইভ কিউ কিউভ হ'ব বুজি পাইছেনে অলপ মন দিবা চা কথাখিনি তেতিয়াহ'লে মানে বুজাত সুবিধা হ'ব এইটো যে এইটো যদি আমি পাছৰ ঘাটত নিওঁ তেতিয়াহ'লে ফাইভ কিউব হ'ব আৰু ইয়াক যদি আমি ৰোড অভাৰত নিব লগা হয় এই বস্তুখিনি যদি আমি ৰোড অভাৰত ল'ব লগা হয় এইটোৰ লগত মিলাকৈ তেতিয়াহ'লে কি হ'ব আমাৰ ৰোড অভাৰত এই ফাইভ পুৰণ ফাইভ পুৰণ ফাইভ তিনিটা ফাইভ পোৱাৰ পূৰণ ফল আমাৰ কি হ'ব একশ পঁচিছ হ'ব এতিয়া এইকেইটা মানে কি আছে এটা বস্তু ৰোড অ'ভাৰত থাকে ৰোড অ'ভাৰৰ পৰা ওলাই আহিব লাগিলে সেয়া কি হয় দুটা পাছ পূৰণ কৰিলে ধৰা এইটো বস্তু ৰোড অ'ভৰত আছে এইটো বস্তু ৰোড অভাৰৰ পৰা আনিব লাগিলে আমি কি কৰিব লাগিব দুটা পাছ পূৰণ কৰিলে তাৰ ৰ'দৰ পৰা ওলাই আহিবই হয়নে নহয় গতিকে ইয়াতো তিনিটা পাছ আছে গতিকে ইয়াত দুটা পাছ পুৰণ দুটা পাছ পুৰণ দুটা বাছ এনেকৈ ছয়টা বাছ যদি আমি পূৰণ পূৰণ কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব এইটো ৰোড অভাৰত থাকিব হয়নে ইয়াৰ ৰোড অভাৰত থাকিলে কি হয় ইয়াত যদি ৰোড অভাৰৰ পৰা ইয়াক উলিয়াব লগা হয় এটা পাছ ধৰা এইটো এইটো আমি উলিয়াব লগা হ'ল তেতিয়াহ'লে ৰ'দভাৰটো আমি গুচিব লাগিলে কি হ'ব দুটা পাছৰ পোনফল লাগিব গতিকে ইয়াত যিহেতু তিনিটা পাছ যে আমি ৰোড অভাৰ দিব লাগিলে কি হ'ব ছয়টা পাছ ছয়টা পাছ হ'ব লাগিবনে গতিকে ইয়াত তাৰমানে আমি যদি ইয়াক এনেকৈ ৰোড অভাৰ দিওঁ তেতিয়াহ'লে ওৱান বাই ৰোড অভাৰ ফাইভ দিওঁ তেতিয়াহ'লে ইয়াৰ ঘাটটো কি হ'ব ছিক্স হ'ব তাৰমানে ছয়টা পাছ পূৰণ হ'ব লাগিব গতিকে ছিক্স এক্সটো আছিলে আগতে আৰু এইটো ৰোড অভাৰ ফাইভ এতিয়া এই বস্তুটো যদি ওপৰত নিব লগা হয় তেতিয়াহ'লে আমাৰ ইয়াৰ ঘাটটো আমাৰ কি হ'ব ঋণাত্মক হ'ব গতিকে ৰুট অভাৰ ফাইভ মাইনাছ ছিক্স এক্স ইকুৱেল টু ৰোড অভাৰ ফাইভ এতিয়া এইটো ভূমি এইটো ভূমি একেই হ'ল গতিকে আমি কি লিখিব পাৰোঁ মাইনাছ ছিক্স এক্স ইকুৱেল টু ইফালে এখন ইমান ইয়াত ঘাট এইটো ঘাট এক আছিলে গতিকে এইটো ওৱান হ'ল এতিয়া এক্স ইকুৱেল টো কি হ'ব ওৱান বাই মাইনাছ ছিক্স হ'ব ইয়াৰ এন্সাৰটো তো এনেদৰে তোমালোকে মানি নহয় খুব সহজতে কৰিব পাৰিবা বাকী পাঁচ নম্বৰটো মই লাষ্ট এইটো তোমালোকক দিবলৈ ওলাইছোঁ এইটো আমি যদি উচ্চকৈ আঁহৰি দিওঁ তেতিয়াহ'লে কি হ'ব টু ৰুট থ্ৰী এক্স ইকুৱেল টু কি হ'ব সোতৰশ আঠাইছ বা টু ৰুট থ্ৰী এক্স ইকুৱেল টু কি হ'ব এইটো যদি আমি ভাঙি লওঁ তেতিয়াহ'লে কি হ'ব টু টু ডি পাৰ ছিক্স ইনটু থ্ৰী কিউব এনেকৈ আমি ইয়াক ভাঙিব পাৰোঁ তোমালোকে ইয়াৰ উৎপাদকখিনি উলিয়াই চালে গম পাবা এনেকৈ এইটো সোতৰ আঠাইছ এনেকৈ ভাঙিব পাৰি এতিয়া আমাৰ এইটো আছে কি টু ৰুট অভাৰ থ্ৰী এনেকুৱা পেটাৰ্ণটোত হয়নে তো এইখিনিও যদি আমি সেই একে পেটাৰ্ণটোত নিব লগা হয় তোমালোকে চাবা এটা কথা মন দিবা এইখিনিতো ৰুটু টিপাৰ ছিক্স টমে ৰাখিলোঁ ঠিকে আছে ৰোড অভাৰ থ্ৰী যদি আমি ইয়াক যদি ৰোড অভাৰ থ্ৰী কৰিব লগা হয় তেতিয়াহ'লে ইয়াত কি আছে ইয়াত তিনিটা তিনি আগতো নিচিনা কৈছোঁ ইয়াত তিনিটা তিনি পুৰণি আছে হয়নে নহয় এতিয়া এটা বস্তু কেনেকুৱা হয় থ্ৰী ইনটো থ্ৰী থাকিলে আমি কি কৰিব পাৰোঁ ইয়াৰ পৰা এটা তিনি উলিয়াই আনিব পাৰোঁ হয়নে এটা তিনি উলিয়াই আনি আছোঁ ইয়াত কিন্তু এটা তিনি নহয় আমাৰ তিনিটা তিনি উলিয়াই আনা আছে গতিকে দুটা থাকিলেহে আমি এটা উলিয়াব পাৰোঁ গতিকে ইয়াত যিহেতু তিনিটা আছে আমাৰ তাৰমানে অলৰেডি এনেকুৱা হেৰিত আমাৰ কি আছিলে ছয়টা তাৰমানে এনেকৈ ছয়টা তিনি আছিলে এক দুই তিনি তিনি তাৰমানে ছয়টা হয়নে গতিকে ইয়াৰ পৰা আমি থ্ৰী ইন টু থ্ৰী ইন টু থ্ৰী কৰিব পাৰোঁ অৰ্থাৎ এইখিনি পেটাৰ্ণ গতিকে কেইটা তিনি লাগিব আমাক ছয়টা তিনি লাগিব গতিকে ইয়াক যদি আমি এনেকুৱা দিওঁ ৰ'দৰ পৰা থ্ৰী কৰি দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব ইয়াত আমি কি দিব লাগিব ছিক্স দিব লাগিব বুজি পাইছা নে তো এতিয়া চাবা টু ৰুড অভা থ্ৰী এক্স ইকুৱেল টু কি হ'ব ইয়াৰ যিহেতু আমাৰ পাৱাৰকেইটা একে আছে ঘাটকেইটা একে আছে গতিকে আমি ইয়াক এনেকৈ দিব পাৰোঁ টু ৰুট অভা থ্ৰী ছিক্স ভূমি দুটা একে হ'ল গতিকে আমি কি লিখিব পাৰোঁ এক্স ইকুৱেল টু ছিক্স লিখিব পাৰোঁ তো এনেদৰে তোমালোকে এন্সাৰবিলাক উলিয়াব পাৰিবা খুব সহজতে কিবা যদি বুজাত অসুবিধা হৈছে মোক কমেণ্ট কৰি জনাবা এক্সট্ট ভিডিঅ'ত মই তোমালোকক ভালদৰে বুজাই দিম তো ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰা ত' আজিলৈ